Ban Porisiti Pojabekon Mukomoto Himanta Biswa Sarmar, Amritsar Thakuriyar Commerce Senior Secondary School, Sthapon Kora, Ashro Shibirot, Banakrantor Bojlale Mukomoti Goraki. Ban Pirito Lukor Hoite Mot Binimoy Kore, Aru Iyar Pisote, Hotropara, Aru Guimarat, Sthapon Kora, Ashro Shibir Poridokhon Kore. Dimot ban porisiti porjobekhon koribole goi nau durghotona pra kothompi rakha poril hangkhot gorob gogoi aru rebobot hokya ban porirokhona somoy tulunga nau tuthute pani khumai pane bharti hoi pore nau khon aru pisot an ekhon nau tuthi poridokhon kore ban porisiti banakrantor durabastha dekhi khub prokak kore gorob gogoi banakrantor sahajjon upor obhijog kore gorob gogoi aru debobrot hokke sarkare banakrantor babe porjapto sahajjon nidi aru obhijog kore gorob gogoi কম 2 3 দিনৰ ভিতৰত চৰকাৰৰ ফলৰ পৰা অলপ হেমাহি হ'ব পাৰে আমি আশা কৰো স্বাভাৱিক কিন্তু এটাটো প্ৰায় 10 দিন হৈ গ'ল তথাপিও যে কবাত পাইছে কবাত পোৱা নাই মানুহৰ আজি কিমান বিপদত আছে তো এইখন চৰকাৰ কিয় গুৰুত্বহকাৰে লোৱা নাই মই বুজি পোৱা নাই আৰু দুখৰ কথা যে এনেকুৱাটো সময়ত আমাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী বিভিন্ন ধৰণৰ যুক্তিহীন কথাবোৰ কৈ আছে এবাৰ তেওঁ নিজে আহি চাই যাওক মই হেতুৱে কেন্দ্র গৃহমন্ত্রী অমিতা ডাঙৰিয়ালৈ অনুৰোধ জনাইছো এবাৰ অসমত আহি এই পৰিস্থিতিটো চাই যাওক অসমৰ বানপানী তেওঁলোকে সোৱা নাই আৰু হে কাৰণে তেওঁলোকে দিল্লীত বহি বিভিন্ন তৰ্কহীন যুক্তিহীন কথাবোৰ কৈ আছে যি কথাবোৰ তেওঁৰ মানে অসমৰ প্ৰতি কিমান তেওঁ চিন্তা কৰে তাৰ লৈ আমাৰ সকলোৰ মনত এটা প্ৰশ্ন উত্থাপন হৈছে আৰু মুখলজ্জা নিবাৰণৰ বাবে আমাৰ মুখ্যমন্ত্রী মহোদয় কয় আমাৰ মানে পৰ্যাপ্ত পুঁজি আছে যদি এই সৰলা পথাৰ অঞ্চলত পশু খাদ্য কিয় দিয়া নাই মোৰ প্ৰশ্ন সৰলা পথাৰ অঞ্চলত হিকু খাদ্য কিয় দিয়া নাই ইয়াতে জি দিব লাগে মিঠাতেল দিব লাগে অন্যান্য সামগ্ৰী দিব লাগে হেবিলাক কিয় দিয়া নাই এই প্ৰশ্ন উত্তৰটো মই ভাবো আজি আবেলি ভিতৰত সরকারি পক্ষ আমাক দিব আৰু যিখিনি পাবলগিয়া সকলোখিনি যাতে সকলো অঞ্চলত পৌঁছায় হেতু আমাৰ দাবী To my thun still no hoy. Oh, sir, Suburia Hokole logaise. Strong money. My thun still. Bisot Kromobortoman, Jolobayu Poriborton or Babe. Dehe Egut Hudibokus. Sao Kenedore Ekutilukor Hatote Asip, Pretty Bill Paiko. Jilikibo, Notun Pobisot. He crea he is. Cable News 18, Natural Court. আজিৰ পৰা আৰম্ভ পুৰি ৰথ যাত্ৰা ভক্তি আৰু সাংস্কৃতিক খণ্ডৰ উৎসৱ পুৰি ৰথ যাত্ৰা আজিৰ পৰা 19 জুলাইলৈ অনুষ্ঠিত হ'ব ইতিমধ্যে ৰথ যাত্ৰা উপলক্ষে উৰিষ্যা পুৰিত ভিৰ কৰিছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকল ভগৱান জগন্নাথ আৰু জ্যেষ্ঠ ভাতৃ বলভদ্ৰ আৰু ভগ্নী সুভদ্ৰা প্ৰতি ভক্তি নিবেদনৰ হেতু প্ৰতিবছৰে ৰথ যাত্ৰা অনুষ্ঠিত হৈ আহিছে আৰু এই উৎসৱটো কেৱল উৰিষ্যা চহকী সাংস্কৃতিক ঐতিহ্যৰ প্ৰদৰ্শনেই নহয় পুৰিত একত্ৰিত হৈ ঐশ্বৰিক ক্ষণৰ সাক্ষী হোৱা লাখ লাখ তীৰ্থযাত্ৰীৰ অটল ভক্তিৰ এক চিন হিচাপেও পৰিগণিত হৈ আহিছে পুৰীৰ লগতে মহানগৰীটো আৰম্ভ হৈছে জগন্নাথ ৰথ যাত্ৰা 7 জুলাই অৰ্থাৎ আজি ভগৱান জগন্নাথক তেওঁৰ ভাতৃ ভগ্নী বলভদ্ৰ আৰু সুভদ্ৰাৰ সৈতে তেওঁলোকৰ বিশাল ৰথত উঠাই ভক্তসকলে গুণ্ডিচা মন্দিৰলৈ লৈ যোৱা হ'ব ৰথ টানি নিয়া এই অনুষ্ঠানৰ জনসমুদ্ৰত পৰিণত হ'ব লাখ লাখ ভক্তই ভিৰ কৰিবলগীয়া এই ৰথ যাত্ৰাৰ অনুষ্ঠানৰ বাবে নিৰাপত্তা দিশটো কটকটীয়া কৰা হৈছে ৰথ যাত্ৰাৰ প্ৰথম দিনা কাৰ্যসূচীত উপস্থিত থাকিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু 11 জুলাই পালন কৰা হ'ব হেৰা পঞ্চমী আৰু এই অনুষ্ঠানতে পৰম্পৰাগত ৰীতি নীতি আৰু প্ৰভুৰ বাবে এক সাংকেতিক অনুসন্ধানৰ দ্বাৰা চিহ্নিত হৈছে 15 জুলাই হ'ব বাহুদা যাত্ৰা বা দেৱতাৰ উভতনী যাত্ৰা উৎসৱৰ সমাপ্তি পৰ্যায়ৰ আৰম্ভণি উপলক্ষে ৰথবোৰ মুখ্য মন্দিৰলৈ ঘূৰাই অনা হ'ব 17 জুলাইত অনুষ্ঠিত হ'ব সোণা বেশ অনুষ্ঠান দেৱতাসকলক পুনৰ অলংকাৰেৰে সজ্জিত কৰা হ'ব আৰু সম্পূৰ্ণ ৰাজকীয় সৌন্দৰ্যৰে প্ৰদৰ্শন কৰা হ'ব এই সমগ্ৰ দৃশ্যই হাজাৰ হাজাৰ ভক্তক আকৰ্ষিত কৰিব আৰু 19 জুলাইত ৰথ যাত্ৰাৰ হ'ব অন্তিম উৎসৱ দেৱতাসকলে জগন্নাথ মন্দিৰৰ গৰ্ভগৃহত পুনৰ প্ৰৱেশ কৰিব যাৰ ফলত উৎসৱটো আনুষ্ঠানিকভাৱে
সমাপ্ত হব। আমি পোনপটীয়াকৈ সংযুক্ত হৈছো আমাৰ সাংবাদিক ভাস্কৰৰ সৈতে। ভাস্কৰ, আপোনাৰ ওচৰলৈ আহিছো। পুরীর সমান্তরালকৈ মহানগরীতে দেখা পাওয়া গেছে ভগবান শ্রীরঙ্গ জগন্নাথ প্রভু আছে। জগন্নাথ প্রভুর রথযাত্রা ইতিমধ্যে আরম্ভ করেছে। আর মানে বর্তমান উপস্থিত আছো মালিগাঁওয়ের যে এন এফ এল হেডকোয়ার্টার, উপস্থিত আছো হেডকোয়ার্টার সমীপের এই যে রথযাত্রা, রথযাত্রাকে আরম্ভ করব। আর ইতিমধ্যে যুক্ত সভা হয়ে থাকবে লাগেছিল, সভা ইতিমধ্যে হয়ে থাকা দেখবলে পাওয়া গেছে। যথেষ্ট গণ্যমান্য লোক উপস্থিত আছে। আর মানে ইতিমধ্যে কইসুয়ে যে উড়িষ্যা পুরীর সমান্তরালকৈ কিন্তু জাক জমকতার গুয়াহাটী মহানগরী যি মালিগাঁও আছে, মালিগাঁওৰ এই ঠাইটো দেখা পোৱা গৈছে যে অতি সুন্দৰভাৱে ভক্তিভাৱে তেওঁলোকে অতি সুন্দৰকৈ এই যি এই জগন্নাথ মহাপ্ৰভুৰ ৰথযাত্ৰা কৰিছে। তিনিগৰাকী যি জগন্নাথ প্ৰভুৰ দুগৰাকী ভক্তি ভক্তিক লৈ তেওঁলোকে ইতিমধ্যে এনেদৰে ৰথযাত্ৰা আৰম্ভ কৰিব আৰু ক্ষন্তেক সময়ৰ পিছতে এই ৰথযাত্ৰা আৰম্ভ কৰিব। মোক সতীৰ্থই দেখুৱাইছে পৰিৱেশ অতি ভক্তিভাৱেৰে বিলীন হৈ পৰিছে সকলোৰে। ক্ষন্তেক সময়ৰ পিছতে যিহেতু এই ৰথযাত্ৰা ৰথযাত্ৰা তেওঁলোকে আৰম্ভ কৰিব আৰু এটা কথা ক'ব লাগিব, যিহেতু প্ৰিয়ংকা এই ৰথযাত্ৰাত যিটো জগন্নাথ অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণ আৰু তেওঁৰ যি ভাতৃ ভগ্নী বালাভদ্ৰ আৰু সুভদ্ৰাক লৈ ইতিমধ্যে তেওঁলোকে যাত্ৰা আৰম্ভ কৰিব। আৰু যি এই যাত্ৰা কৰা হয় এই যাত্ৰাকে ৰথযাত্ৰা বুলি কোৱা হয় বা জগন্নাথ ৰথযাত্ৰা বুলি কোৱা হয়। আৰু এই ৰথযাত্ৰা তেওঁলোকে যলৈকে যিটো মন্দিৰলৈকে যাব বা এই ৰথযাত্ৰাটো বিশেষকৈ তেওঁলোকে ভক্তিভাৱে যিহেতু এনেদৰে ওলাই যাব বা ৰথ তেওঁলোকে নিৰ্মাণ কৰিছে, সেই ৰথ লৈ তেওঁলোকে ৰছী টানি টানি একে দীঘলীয়া শাৰী পাতি তেওঁলোকে আৰম্ভ কৰিব। আৰু মই ইতিমধ্যে কৈছোঁ গুৱাহাটী মহানগৰী মালিগাঁৱৰ এইখিনি ঠাইৰ পৰা অৰ্থাৎ এন এফ ৰেলৱে হেডকোৱাৰ্টাৰৰ পৰা তেওঁলোকে যি গুৱাহাটীৰ ৰোপৱে আছে, উজান বজাৰ যি ৰোপৱে আছে, ৰোপৱেলৈকে আজিৰ দিনটো তেওঁলোকে জগন্নাথ ৰথযাত্ৰা তেওঁলোকে আৰম্ভ কৰিব। আৰু যথেষ্ট লোক ইয়াত উপস্থিত আছে, ভগৱান যি জগন্নাথ মহাপ্ৰভু আছে, মহাপ্ৰভুৰ যিসকল ভক্ত আছে বা হৰে কৃষ্ণ মন্দিৰৰ যিসকল ভক্ত আছে, হৰে কৃষ্ণৰ যিসকল ভক্ত আছে তেওঁলোকে ইয়াতে ভিৰ পৰা পৰিলক্ষিত হৈছে। আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম আচলতে প্ৰকৃততে কেনেকুৱা ধৰণৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু যথেষ্ট এটা ভিৰ ভাৰ পৰিলক্ষিত হ'ব ক্ষন্তেক সময়ৰ পিছতেই যথেষ্ট লোক কিন্তু ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছে। আমি আগলৈ যদি যাবলৈ যত্ন কৰোঁ, আমি পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম, যথেষ্ট লোক ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে অতি সুন্দৰকৈ সাজ পোছাক পৰিধান কৰি আহিছে। যি হৰে কৃষ্ণ মন্দিৰ আছে উত্তৰ গুৱাহাটীৰ, যি হৰে কৃষ্ণ মন্দিৰ আছে, হৰে কৃষ্ণ মন্দিৰৰ যি উদ্যোগত তেওঁলোকে অতি সুন্দৰকৈ এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে অতি সুন্দৰকৈ ওলাই আহিছে, যুৱক যুৱতীৰ পৰা বয়োজ্যেষ্ঠ বৃদ্ধলৈকে সকলো এনেদৰে ওলাই আহিছে। আৰু যি এই নিৰাপত্তা বেষ্টনীৰ কথা ক'ব লাগিব, যিহেতু এক যথেষ্ট ভিৰ ভাৰৰ পৰিলক্ষিত হ'ব, ভিৰ ভাৰ পৰিলক্ষিত হ'লে কিন্তু যি যান বাহনসমূহ আছে, যান বাহনসমূহ কণ্ট্ৰল কৰিব পৰাকৈ বা নিয়ন্ত্ৰণ কৰিব পৰাকৈ কিন্তু তেওঁলোকে ইতিমধ্যে বিভিন্ন ধৰণৰ যিসকল ট্ৰেফিক পুলিচে হওক বা অসম পুলিচে হওক সকলোকে ইতিমধ্যে তেওঁলোকে নিয়োগ কৰা দেখিবলৈ পোৱা গৈছে। ত' আপোনাৰ ওচৰলৈ আহিছোঁ, অতি সুন্দৰকৈ ৰথযাত্ৰা আৰম্ভ কৰিছে, ক'ৰ পৰা কলৈকে যাব কি ক'ব বিচাৰিব? বৰ্তমান এইটো বিশেষত মই ইমান এটা গম নাপাওঁ, জাষ্ট আহিছোঁ, মানে শুনামতে আমাৰ ইয়াৰ পৰা ষ্টেডিয়াম হৈ তাৰপিছত পানুফালে যাব নেকি, তাৰ বিষয়ে জাষ্ট আহি পাইছোঁ। নিশ্চয়কৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আন যিসকল প্ৰভু আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰি। মোৰ যদি সতীৰ্থই দেখুৱাই অতি সুন্দৰকৈ ইয়াত দেখা পোৱা গৈছে যে তেওঁলোকে ৰং বুলি আঁকিছে, বিভিন্ন ধৰণৰ ফুলেৰে তেওঁলোকে অতি সুন্দৰকৈ ইয়াত সজাই পেলাই তোলা দেখা পোৱা গৈছে। আৰু আনফালে আমি দেখুৱাইছোঁ ৰথ অতি সুন্দৰকৈ তেওঁলোকে তৈয়াৰ কৰিছে। আনফালে যদি দেখা পোৱা যায় জাকত জিলিকাকৈ তেওঁলোকে অতি সুন্দৰকৈ গাড়ীসমূহ তেওঁলোকে নিৰ্মাণ কৰিছে বা যিসমূহ ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু কিছু সময় পিছতে আৰম্ভ হ'ব ৰথযাত্ৰা। ধন্যবাদ ভাস্কৰ এই মুহূৰ্তত আপোনাক। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। বিশ্বত ক্ৰমবৰ্ধমান জলবায়ু পৰিৱৰ্তনৰ বাবে দেশে একগোট হৈ দিব খোজ। চাওক কেনেদৰে এক কোটি লোকৰ হাততে আছে পৃথিৱীৰ ভাগ্য যি লিখিব নতুন ভৱিষ্যত। শীঘ্ৰে আহি আছে কেৱল নিউজ 18 নেটৱৰ্কত।